Namaskar, my name is Munidra Saharia. My mongolar bakhi hoy moi dance kori bahut bhal paru no marotar hopon je moi jan bhal nitto porichalok hobo paru aru moi mor friend lake mo bahut support kara moi bortoman porhi asu aru mo school khonar naam hoise lakshya academy aru moi annual function at porithan koru tetia mo nijor ma'am sir aru friend e bahut support kare etu gane moi ta dance dhamaka season 1 ar মই ডান্স ধামাকাৰ সিজন 1ৰ প্ৰতিযোগী হয় এইটো কাৰণে মই এজন ভাল ডান্সাৰ হ'ব খুজিছোঁ প্ৰথমবাৰ অংশগ্ৰহণ কৰিছোঁ সেইকাৰণে আপোনালোকে মোক ছাপৰ্ট আৰু মৰম হয় যেতিয়া ডান্স প্ৰেক্টিচ কৰিব যাওঁ তেতিয়া মোক মায়ে মোৰ নিজৰ বেগত পানী বটল মোৰ কিবা কিবি ড্ৰেছ সেইবিলাক চব মানে যোগাৰ কৰি দিয়ে সেইটো কাৰণে মই মাক থেংক ইউ কৈছোঁ আৰু মোক কেতিয়াবা প্ৰগ্ৰেম চগ্ৰেম থাকিলে সেইটো কাৰণে মোক আনা নিয়া কৰে আৰু মোৰ এটা কথা বেয়া লাগে যে মোৰ দেউতাই নাথাকে দেউতাই কামত যায় সেইটো কাৰণে মোৰ দেউতাই ডান্সটো চাব নাপায় সেইটো কাৰণে মোৰ অলপ বেয়া লাগে কিন্তু হৈ যায় মই সেইখিনি চোৱা চিতা কৰি দিওঁ আৰু তেখেতে টকা পইচাৰ ক্ষেত্ৰত যিখিনি